হাই হেল্লো নমস্কাৰ ধ্ৰুপজ্জ ব্লগৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোলৈকে স্বাগতম জনাইছোঁ। তো আশা কৰোঁ সকলোৱে ভালে কুশলে আছে। তো পোনপ্ৰথমতে মই হোলীৰ সকলোকে শুভেচ্ছা জনালোঁ। তো এইটো যিহেতু ৰং বিৰঙৰ উৎসৱ, তো সকলোৰে জীৱনবোৰ ৰং বিৰঙৰে উপচি পৰক তাৰে কামনাৰে। তো আজি মই এঠাইলৈ যাম, তো এখন সত্ৰলৈ যাম। তো সেই সত্ৰৰ আপোনালোকক আজি মই হোলী কেনেকৈ তাত উদযাপন কৰে তো মই আজি সকলোবোৰ দেখুৱাম। তো ভিডিঅ'টো আপোনালোকে চাব, আজি খুবেই স্পেচিয়েল হ'বলৈ গৈ আছে এই ভিডিঅ'টো। মই এঠাইলৈ যাই আছোঁ যিহেতু, তো সত্ৰ এখনলৈ। তো এতিয়া ফাৰ্ষ্ট টাইম যাই লওঁ, তাৰপিছত আজি তাত মই আজি আপোনালোকক তাতে সকলোবোৰ দেখুৱাম। চ' ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। তো ফাৰ্ষ্ট টাইম গতিপথ লৈ লওঁ আমি, তাৰপিছত গৈ তাত মই দেখাই আছোঁ আজি সকলোবোৰ। তো ফাইনেলি গাইজ, আমি 80 কিলোমিটাৰ বাইক চলাই চলাই বৰপেটা সত্ৰলৈ আহি পালোঁ। তো এতিয়া ভিতৰত গৈ আছোঁ। তো আজি মই আপোনাক লগত সকলোবোৰ দেখুৱাম চ' ভিতৰত। তো ভিডিঅ'টো আপোনালোকে লাষ্টলৈ চাই থাকিব। এয়া মই আহি শেষৰ দাক লগ পালোঁ। তো শেষৰ দা আহিছিল, শেষৰ দা সুধিম আহি কেনেকুৱা লাগিলে। সুন্দৰ সুন্দৰ, অতি সুন্দৰ। তো এতিয়া এজন দোকানীৰ লগত কথা পাতোঁ, বিক্ৰী তেখেতৰ কেনেকুৱা হৈছে, লগতে মই দোকানখনত দেখুৱাই দিছোঁ আপোনালোকক। আৰু যিসকল ৰাইজ আপোনাৰ মাধ্যমেৰে আহে দেউল মহোৎসৱ চাব আমাৰ দোকানত, আপোনাক আমন্ত্ৰণ কৰিছোঁ গোটেইবিলাক ৰাইজকে। দাদাৰ দোকানখনৰ নামটো চাওক, নামটো আচৰিত নাম। বৰপেটা দৌল মহোৎসৱত খুবেই মানুহ হৈছে। চ' মই এতিয়া মন্দিৰৰ ভিতৰত সোমাবলৈ গৈ আছোঁ। তো সন্মুখৰ গেটখনেৰে সোমাব নিদিয়ে, ছাইডৰ পিনেৰে এখন গেট আছে, সেই গেটখনেদি ভিতৰত যাব লাগে। তো এতিয়া মই সেই গেটখনলৈ গৈ আছোঁ। তো আপোনালোকক এই মন্দিৰটোৰ ভিতৰত কি কি আছে মই সকলোবোৰ দেখুৱাম। তো আপোনালোকে ভিডিঅ'টো চাই থাককচোন। মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰাৰ আগতে এটা সেৱা কৰি লওঁ, তাৰপিছত মই ভিতৰত সোমাই আহিলোঁ। এতিয়া চাওকচোন ভিতৰত। তো এতিয়া মন্দিৰৰ ভিতৰত মই প্ৰৱেশ কৰিলোঁ। তো মন্দিৰৰ ভিতৰত কি কি আছে আপোনালোকক মই দেখুৱাম। Thank you.
হিমে খসরি আর কি প্রায় মানুহ হৈছে নোহোৱা নহয় তো আপোনালোকক মই দেখাইছোঁ এইবিলাক তো মোৰ ফ্ৰেণ্ড বিৰাজ তো আজিৰ মই এই ভিডিঅ'টোত আপোনালোকক বৰপেটা সত্ৰৰ যিমানখিনি পাৰোঁ দেখালোঁ চ' ভিডিঅ'টো চাই ভাল পালে আপোনালোকে নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব তো ভিডিঅ'টো আগলৈ আগবঢ়াই দিব চ' থেংক ইউ তো মই বৰপেটা সত্ৰ আপোনালোকক আজি সকলোবোৰ দেখালোঁ চ' ভিডিঅ'টো চাই ভাল পালে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব তো আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ নেক্সট ভিডিঅ'ত আপোনালোকক লগ পাম টাটা বাই বাই